তো হেল্ল' এভরিওয়ান, মোৰ টিপছ এণ্ড নিপছৰ সকলে আপোনাৰ সকলোকে বম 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 স্বাগতম জনাইছোঁ। তো মোৰ ফালৰ পৰা আগন্তুক ইংৰাজী নৱবৰ্ষৰ শিয়াভৰা শুভেচ্ছা জ্ঞাপন কৰিলোঁ। আৰু কথা হ'ল কি, আপোনালোকে গম পাইছে মই ক'ত যাম আজি। তো আমাৰ বজালী কলেজখন থাকোঁতে কেনেকুৱা আছিল আৰু এতিয়া ভট্টদেৱৰ পাছত কেনেকুৱা হ'ল, আৰু মোৰ যদি ভুল হোৱা নাই মানে তেতিয়াহ'লে 16টা ডিপাৰ্টমেণ্ট আছে বজালী মানে ভট্টদেৱ বিশ্ববিদ্যালয়ত। তো আমি আজি চাম আৰু কেনেকুৱা কেনেকুৱা চেঞ্জ হৈছে সেয়াও আপোনালোকক দেখুৱাম, বা কেনেকুৱা মানে আৰু ডেভেলপ হ'ব তো সেয়াও দেখুৱাম। তো পলম নকৰি আহক ভিডিঅ'টো হিৰ নকৰি ষ্টাৰ্ট কৰোঁ। চাই থাকক মোৰ ইউটিউব চেনেলটো বিন্দাছ, আৰামছে স্কিপ নকৰে। খুব ভাল আৰু ইউনিভাৰ্চিটিত চাকৰি কৰি আৰু ভাল লাগিছে। আগতেতো বজালী মহাবিদ্যালয় আছিল, এতিয়া বজালী মহাবিদ্যালয়ৰ পৰা এতিয়া ভট্টদেৱ বিশ্ববিদ্যালয়লৈ উন্নীত হ'ল। আমি আগতে কলেজত চাকৰি কৰা যিটো মজা আছিল তাতকৈ এতিয়া আৰু অলপ মজাটো ভাল লাগিছে, তাৰমানে বহুত ভাল লাগিছে। আমাৰ বজালী কলেজখন বহুতে গম নাপায় হয়তো, কেনেকৈ মানে ষ্টাৰ্ট হৈছিল এয়া? সেইটো এটা বৰ ডাঙৰ ইতিহাস। আমাৰ 1955 চনত আমাৰ এই বজালী মহাবিদ্যালয়খন স্থাপিত হৈছিল। আমাৰ বজালীৰ বৃহত্তৰ বজালীৰ ৰাইজৰ, আমাৰ বজালীৰ যিমানবোৰ আমাৰ ৰাইজ আছিল প্ৰায় ৰাইজৰ মানে যোনে যি পাৰে প্ৰত্যেকেই মানে নিষ্ঠা সহকাৰে মানে দান বৰঙণি দি এই বজালী মহাবিদ্যালয়খন 1955 চনতে স্থাপন কৰিছিল। বজালী ৰাইজৰ দান বৰঙণিৰে প্ৰথম আমাৰ কামেশ্বৰ দাস ছাৰ আমাৰ প্ৰিন্সিপাল হ'ল। সেই তাৰপিছতে আমাৰ এটা নতুন যাত্ৰা আহিল, আহি পেলাই বজালীত আমাৰ এই বৃহত্তৰ ৰাইজৰ অভাৱ পূৰণৰ কাৰণে এই বজালী কলেজখন আমাৰ স্থাপিত হ'ল। ইয়াতে আমাৰ বহুত ছাত্ৰ ছাত্ৰী ইয়াত এতিয়া মানে ওলাই গ'ল, মানৱ সম্পদৰ সৃষ্টি হ'ল। এই মানৱ সম্পদসমূহে আমাৰ অকল বজালীতে নহয়, অকল অসমতে নহয়, সমগ্ৰ ভাৰতবৰ্ষৰ লগতে ভাৰতবৰ্ষৰ বাহিৰতো আমাক উজ্বলাই তুলিছে। আমি বজালী ৰাইজ হিচাপে আমি গৌৰৱবোধ কৰোঁ। আমাৰ বজালীৰ যিবোৰ সুসন্তান আছে প্ৰত্যেকজন সুসন্তানৰে আমাৰ এই বজালী কলেজৰ প্ৰতি মোহ আছে, বজালী কলেজখনক ভাল পায়, আৰু আমি সকলোৱে লগ হৈ বজালী মহাবিদ্যালয়ক আমি আগবঢ়াই নি আজি 2017 চনত আমাৰ অসম চৰকাৰৰ সুদৃষ্টিত এই ভট্টদেৱ বিশ্ববিদ্যালয়লৈ উন্নীত হয়। আৰু 2019 চনত আমাৰ প্ৰথমগৰাকী উপাচাৰ্য, সন্মানীয় উপাচাৰ্য মহোদয় আমাৰ ইয়াত কাৰ্যভাৰ গ্ৰহণ কৰে, আৰু তাৰপিছত এতিয়া ভট্টদেৱ বিশ্ববিদ্যালয় হিচাপে এইখন সুন্দৰভাৱে এতিয়া পৰিচালিত হৈ আছে। আৰু আমি নিজেও এজন শিক্ষক, আৰু আমি এই এতিয়া ভট্টদেৱ বিশ্ববিদ্যালয়খনৰ উন্নতিৰ কাৰণে কাম কৰি নিজকে গৌৰৱ অনুভৱ কৰিছোঁ। আৰু পৰৱৰ্তী সময়ত যাতে ভট্টদেৱ বিশ্ববিদ্যালয়খনৰ আমি পুনৰ মানে সমগ্ৰ পৃথিৱীতে ইয়াক এখন আগশাৰীৰ অনুষ্ঠান হিচাপে আমি গঢ় দিব পাৰোঁ, আমি সকলোৱে এক প্ৰচেষ্টা আমি অব্যাহত ৰাখিছোঁ। অকল বজালী মহাবিদ্যালয়খনৰ অকল আমাৰ যি ধৰণৰ আমাৰ দেখা ধৰণে যি ধৰণে সৌন্দৰ্য, ইয়াৰ ভিতৰচৰাত আমাৰ পাঠদানৰ ক্ষেত্ৰত, শিক্ষাৰ ক্ষেত্ৰত সকলো শিক্ষক শিক্ষয়িত্ৰীয়ে সমভাৱে অংশগ্ৰহণ কৰি ছাত্ৰ ছাত্ৰীসকলক উপকৃত কৰি আহিছে, সেউজীয়া কৰি ৰাখিছোঁ আমি গোটেই অঞ্চলটো। আমি সেউজীয়া কৰি ৰাখিছোঁ অকল বজালী যে মহাবিদ্যালয় বা ভট্টদেৱ বিশ্ববিদ্যালয়খন যে অকল কেৱল আমাৰ কেইটামান বিল্ডিং বা ঘৰেই আছে তেনেকুৱা নহয়, সুন্দৰ পৰিৱেশ, আমাৰ পুখুৰী আছে, আমাৰ পাৰ্ক আছে, গছ গছনিৰে আমি সেউজীয়া কৰি ৰাখিছোঁ। আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত আমাৰ সুন্দৰ মনোভাৱ, সুন্দৰ মিলা প্ৰীতি, আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলেও কিন্তু বজালী মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰো কিন্তু যিটো ভাতৃত্ববোধ, যিটো একতাবোধ একেবাৰে সুন্দৰ আছে। আমাৰ বজালী মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলেও যে বিপদৰ সময়ত কোনোবা মানুহ যদি বিপদত পৰিছে বা তেওঁলোকৰ ছাত্ৰ ছাত্ৰীয়ে যদি কোনো কেতিয়াবা কিবা অসুখত বা বিপদত পৰিছে, তেওঁলোকে সাহাৰ্য মানে ইজনে সিজনৰ মানে এটকা দুটকা কৰি বা আমাৰ শিক্ষকসকলৰ পৰাও টকা পইচা সংগ্ৰহ কৰি মানে সেই ছাত্ৰ ছাত্ৰীসকলক মানে সহায় কৰিছে। আৰু আমাৰ ধৰা যদি বানপানী হয়, বানপানীৰ সময়ত আমাৰ এই ছাত্ৰ ছাত্ৰীসকলে আমাৰ বান সাহাৰ্য আগবঢ়াইছে, ব্লাড ডনেশ্যন কেম্প কৰিছে, এনেকুৱাকৈ মানে সমাজৰ কল্যাণমূলক যথেষ্ট কাম আমাৰ ছাত্ৰ ছাত্ৰীসকলে কৰিছে। আৰু আমাৰ আমাৰ শিক্ষকসকলেও
আমি শিক্ষকসকলেও আমি একগোট হৈ অকল যে আমি অকল পাঠদানৰ ভিতৰতে আমি আবদ্ধ আছোঁ তেনেকুৱা নহয়, সমাজৰ বিভিন্ন কাম কাজত আমি জড়িত হৈ আছোঁ। সমাজৰ আমি দুখীয়া ছাত্ৰ ছাত্ৰী যদি কেতিয়াবা আমাৰ ওচৰলৈ আহে, তেওঁলোকক আমি তেওঁলোকে যদি কয় কিবা অভাৱৰ কথা, আমি তেওঁলোকৰ অভাৱবোৰ মানে পূৰণ কৰাৰ কাৰণে আমি চেষ্টা কৰিছোঁ। তেওঁলোকৰ কেতিয়াবা নামভৰ্তিৰ কাৰণে আমি বা ফৰ্ম ফিল আপ কৰাৰ কাৰণে আমি আৰ্থিকভাৱেও তেওঁলোকক আমি সহায় কৰিছোঁ। সেনেকুৱা আমাৰ বহুত উদাহৰণ আছে। আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলেও সুন্দৰভাৱে একাগ্ৰতাৰে সেই ছাত্ৰ ছাত্ৰীসকলক উপকাৰ কৰি আহিছে। আৰু আমাৰ এতিয়া আমাৰ ভট্টদেৱ বিশ্ববিদ্যালয়ৰ মহামান্য আমি আমাৰ সন্মানীয় উপাচাৰ্য মহোদয় আমাৰ আছে, আৰু উপাচাৰ্যৰ পৰাও যদি কিবা মানে জানিব থাকিলে ভাল লাগিব। গতিকে আমি ছাৰৰ তাতে যাম, এতিয়া যাম আৰু। আচ্ছা, আৰু ধন্যবাদ দিছিলোঁ ছাৰ অলপ সময় দিয়াৰ কাৰণে। ভাল ভাল লাগিল বাৰু কথাখিনি কৈ, সুন্দৰ। আমি এটাই কাম যে আমি ভট্টদেৱ বিশ্ববিদ্যালয়খনৰ উন্নতিৰ কাৰণে আমি এটা ভাল কাম কৰিম, আৰু সকলোৱে ভাল পদক্ষেপ লৈ ভট্টদেৱ বিশ্ববিদ্যালয়ক পৃথিৱীত জাকত জিলিকা আমি চিত্ৰা বাইদেউ মেম, কি খবৰ আপোনাৰ? খবৰ বৰ্তমান খুবেই ভাল। আচ্ছা, তোমালোকৰো ভাল কামনা কৰিছোঁ। তোমালোক বহুত, তুমি বিশেষকে বহুত মৰমৰ ষ্টুডেণ্ট আছিলা, ইউনিয়ন বডিত তুমি ৰিপ্ৰেজেণ্ট কৰিছিলা এটা পৰ্টফলিঅ'ত। গতিকে আজি ইয়াত তোমাৰ যিটো উপস্থিতি, এইটো আমাৰ সেই দিনৰ কথাবিলাকলৈ মনত পৰিছে। আমি একেলগে ইউনিয়ন বডিত, ময়ো তত্বাৱধায়ক হিচাপে কাম কৰিছিলোঁ, আৰু যথেষ্ট সহায় সহযোগ তোমালোকে আগবঢ়াইছিলা, আৰু ছাত্ৰবিলাকে আমাৰ কাৰণে আটাইতকৈ ডাঙৰ সম্পদ, মূলধন।
আর ছাত্র অবিহনে কেতিয়াও শিক্ষকের অস্তিত্ব না থাকে, আর সেই কারণে ছাত্র ছাত্রীর থাকা কিছু দিন সুন্দরভাবে অতিবাহিত করব পারিম বলে নিজের উপর আত্মবিশ্বাস আছে। গতি সেইখিনি করার কারণে তোমালে সুযোগখিনি প্রদান করবা, আর বিশ্ববিদ্যালয়ের প্রত্যেকজন শিক্ষক কর্মচারীর পরে সেই সহায় সহযোগিতা কামনা করছো। ম্যাম আপনার ধর বহুত আপনার তো এটা ধর বহুত বছরে হল বজালি আমার ভট্টাদেব বিশ্ববিদ্যালয়, তো কেনেকুয়া অনুভব আপনার বিশ্ববিদ্যালয়? অনুভব তো সাংঘাতিক মধুর, কারণ সরের পর একটা এখন আখাড়ির শিক্ষানুষ্ঠান কাম করার একটা মন আছিল, আর নেদেখাজনের কৃপাত সেই আশা পূরণ হওয়া বলে অনুভব করছো। আর ছাত্র ছাত্রীর উত্তরণের ক্ষেত্রতো যত কিঞ্চিত যিখিনি সহায় সহযোগিতা আগবাইছো সেইখিনি হয়তো ছাত্র ছাত্রীক একটা সঠিক দিকত আগবাই নিয়া বলে অনুভব করছো। আর ছাত্র ছাত্রীর মাজত মই কেতিয়াও বিভাজন রাখা নাছিলো, কারণ শিক্ষকের প্রথম আর প্রধান কর্তব্যটো হৈছে আমি জ্ঞানের পোহরটো বিলাই দিয়া আর তেওঁলোকক এজন উপযুক্ত নাগরিক হিসেবে গড়ি তোলা, আর সেইখিনি করিব পড়া বলে কিছু হলেও মানে অনুভব করছো। ধন্যবাদ জাছিলো ম্যাম এইখিনি সময় দিয়ার বাবে। তোমালে বহুত ধন্যবাদ থাকিল, আর আটাইকে ইংরাজি নববর্ষর শুভেচ্ছা জ্ঞাপন করিল, আর আহি থাকা দিনের যে কোভিড পরিস্থিতি সেইটো অবসান হোক, আর এখন আগর যখন সমাজ ব্যবস্থা সেইটা আমি পুনের ঘুরি আহিব পারিম বলে ভগবানের উচর প্রার্থনা জানাইছো। ধন্যবাদ। বহুত বছরে হল লাইব্রেরি খান দেখায় নি রব, আমি যতে আইসো লাইব্রেরি খন একেলগে দেখে যাও কি কি আছে গোটে খানি চাই লং না কি কবর বলা, আমি অল্প লাইব্রেরি দেখো আপনার সব লাইব্রেরি বাকি দেখাই পেলা আপনার অল্প ধেমালি করবো তো এইটাই হল লাইব্রেরি তো বলক চাই। ভট্টদেব ইউনিভার্সিটি হয়েছে ভট্টদেবত পড়া বা সবর ইচ্ছা মোরও বুম ইচ্ছা আছে তো পড়লো এতে এটাও এম এ এম এ লাস্ট টাইম দিল আইডলের পরে দিছো এটা আহা নাই রিজাল্ট দিব কেতিয়াবা দে গম নাব আর এটা আর ভগবান জানে আর কি কম আর দেখাবল আছে আপনার দেখে লোক।
স্যারে আমার মিটিং আছে সেইকাৰণে স্যারৰ হেৰি লোন হল বাৰু যি কি নহওক তো কলেজখন আপোনালোকক দেখালো যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰক কমেণ্ট কৰক শ্বেয়াৰ কৰক মোৰ ইউটিউব চেনেলটো পূৰা একদম ছাবস্ক্রাইব মাৰি দিব আৰু কথা এনে লগত চলি আৰু এই মইনাই আছে দিয়ক তাতে ধেমালি কৰছো মোকো দুটাই মইনা বুলি মাতা আছিল একো টেনচন নাই ঘৰৰ মৰমত যাই থাকে না মইনা বুলি কওঁতে আৰু এতিয়া বাই বাই শুভ শুভৰাত্ৰি নহয় ইভিনিং হ'ব বাই বাই এতিয়া